যিসকলে চাহ কোম্পানীত যোগদান কৰিম বুলি ভাবি আছিল সেইসকলৰ বাবে সুখবৰ, আৰ্জেণ্টলি আচলতে কেইটামান পদ মুকলি কৰা হৈছে। কি কি পদ মুকলি কৰা হৈছে আৰু আপোনালোকৰ কেনেধৰণৰ যি এক্সপিৰিয়েঞ্চেই হওক বা কি কি লাগিব এই বিষয়ে আজি এই ভিডিঅ'টো কোৱাব, গতিকে শেষলৈকে এই ভিডিঅ'টো চাই থাকক। প্ৰথম যি পদ ওলাইছে হেড দি হাউচ ষ্টাফ পদ মুকলি হৈছে, ইয়াৰ বাবে আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব 10 বছৰ হেড দি হাউচ ষ্টাফ হিচাপে কৰি থকা কামৰ, আচলতে 10 বছৰ লাগিব এক্সপিৰিয়েঞ্চ। আৰু যি 2 নম্বৰ পদটো ওলাইছে একাউণ্টেণ্ট ফৰ টি ফেক্টৰী ওলাইছে, ইয়াৰ বাবে আপোনালোকৰ এক্সপিৰিয়েঞ্চ 8ৰ পৰা 12 বছৰ লাগিব। 3 নম্বৰ যি পদ ওলাইছে ছেলছ পাৰ্চনেল, ইয়াৰ ফিমেল আৰু মেল বোথ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, ইয়াৰ বাবে এক্সপিৰিয়েঞ্চ হ'লে 3ৰ পৰা 5 বছৰ লাগিব। 4 নম্বৰ পদটো আপোনালোকে যিহেতু স্ক্ৰীণত দেখা পাইছে অফিচ এচিষ্টেণ্ট পদ মুকলি হৈছে, ইয়াৰ বাবে আপোনালোকৰ মহিলাসকলে এপ্লাই কৰিব পাৰিব, ইয়াৰ বাবে এক্সপিৰিয়েঞ্চ 3ৰ পৰা 5 বছৰ থাকিব লাগিব। 5 নম্বৰ যি পদ ওলাইছে বিজনেছ ডেভেলপমেণ্ট মেনেজাৰ ওলাইছে, ইয়াৰ বাবে এক্সপিৰিয়েঞ্চ আপোনালোকৰ 10ৰ পৰা 12 বছৰ থাকিব লাগিব। আৰু 6 নম্বৰ যি পদ ওলাইছে টি টেষ্টাৰ হিচাপে, এই যি টি টেষ্টাৰ পদটো যদি আপোনালোকে এপ্লাই কৰিব পাৰিছে তেনেহ'লে আপোনালোকৰ এক্সপিৰিয়েঞ্চ 5ৰ পৰা 7 বছৰ থাকিব লাগিব। এই যি পদকেইটা আপোনালোকে স্ক্ৰীণত দেখা পাইছে এই পদকেইটা যদি আপোনালোকে ইলিজিবল হয়, যদিহে এপ্লাই কৰিম বুলি ভাবিছে তেনেহ'লে এই যি স্ক্ৰীণত আপোনালোকে ইমেইলটো দেখিছে এই ইমেইল আইডিটো hr.tli@gmail.com যিটো মেইল আইডি দেখিছে এই মেইল আইডিটো আপোনালোকৰ যি CV এই CVখন আপোনালোকে চেণ্ড কৰিব পাৰে। এই যি 6টা পদ ওলাইছে এই 6টা পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰে, যি আৰ্জেণ্টলি আচলতে এইটো ৰিক্ৰুইটমেণ্ট মুকলি হৈছে টি কোম্পানীত, গতিকে যিসকলে আছে ইয়াৰ বাবে ইলিজিবল সোনকাল কৰক আপোনালোকে। গতিকে এনেধৰণৰ চাহ বাগানৰ ৰিলেটেড এই বিভিন্ন ইনফৰ্মেশ্যন বা বিভিন্ন চাকৰি আৰু লগতে বিভিন্ন খবৰ সম্পৰ্কে যদিহে জানিব বিচাৰে তেনেহ'লে এই চেনেলটো ছাবস্ক্রাইব কৰি থ'ব পাৰে। ইয়াৰ উপৰিও এই যি এডভাৰটাইজৰ লগত আপোনালোকৰ কিবা যদি প্ৰশ্ন থাকে নিশ্চয় তলত কমেণ্ট কৰিব, মই উত্তৰ দিবলৈ নিশ্চয় চেষ্টা কৰিম। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।